Good morning everyone. Welcome to our exam crackers. So, aji amar lesson number 3, lecture number 3 aru lecture number 3 aji topic to hoise social studies or medieval Assam. So, medieval Assam or kotha kobo gole ami ki ki khini bostu pohibo lagibo the Ahom kingdom, Chutia kingdom, Kuch kingdom, Barobhuyas and Kocharis. Thik ase, aji ami video to discuss korim ami Ahom kingdom or kotha. So apnaloke jane je Ahom kingdom or pra bohut khini questions amar exam bilakot ahi thake aru Assam tetotu Ahom or pra duta tinta holo questions ahi boy. So ami first discuss koru je the Ahom belongs to Tai Mao section of the Tigris. So apnaloke jane je Ahomor juntu root hoy etu korbra ahe Tai Mao section Tai Mao section or pra ahe aru etu Tigris hoy aru Ahom were led by Prince Saulung Sukafa. He left Maulung in 1215 AD. So Ahom hokolor junjon leader asile ba junjon hahok asile prothom bar teo nam tu ki Saulung Sukafa aru teo kuntu kunkhon thai eri ahisile Maulung buli ekhon jaga asile e Maulung jaga khon 1215 khristabdot teo eri thoi amar ahomolo ahisile. Point number 3, Ahom crossed Patkai in 1228 AD and set up their first territorial unit in Khammeng Valley. So jetia 1215 খ্রিস্টাব্দত তেওঁ মাউলুং এৰি আহিছিলে আৰু পাটকাই পৰ্বত কেতিয়া পাৰ হ'ল 1228 খ্রিস্টাব্দত প্ৰায় পাটকাই পৰ্বত পাৰ হ'ল আৰু প্ৰথমতে ক'ত থাকিছিলে খামজেং ভেলি আৰু খামজেং ভেলি বৰ্তমান ক'ত আছে নাগালেণ্ডত আছে এটো কথা মনত ৰাখিব যে খামজেং ভেলিত প্ৰথমতে আহিছিলে আমাৰ আহোমসকল আৰু খামজেং ভেলি বৰ্তমান নাগালেণ্ডত আছে আৰু পাটকাই পাৰ হৈ আহিছিলে 1228 খ্রিস্টাব্দত. Point number 4. Finally, Sukafa established his capital at Saraido at 1253 AD. So, A2 questions bohut bar amar ahomor exam bilakot ahiye thake je prothom amar rajdhani kot patisile, capital kot patisile, Saraidot patisile, ketia patisile 1253 AD patisile. Thik ase? Next point ule jao. Ahom kingdom in 1228 AD bounded by Patkai Hills, Naga Hills, Burhidihing, Brahmaputra and Dikho. So, amar 1228 khristabdot jetia Ahom hokol ahisile, Ahom kingdom khon ki ki thaire aguri asile Patkai, Naga Hills, Burhidihing, Brahmaputra aru Dikho. Thik ase? Point number 6 ot chauk. Sukafa appointed two officers, Borguhai and Burhaguhai. Bohut besi important hoy. Sukafae, amar ki korisile, Borguhai aru Burhaguhai, e dujon officer, niyog korisile, aru Ahom hokolor rojar pasote Borguhai aru Burhaguhai sthan thake. Next point number 7. After rule of 40 years, Sukafa died in 1268 AD. So, Sukafar 40 bosor or khakhan kalor pasat 1268 khistabdot ba AD amar ki hoisile Sukafar mittu hoisile. Point number 8. Another king Sudangfa, known as Bamuni Kuor, for his birth in Brahmin family. So, aru ejon raja asile Sudangfa, tai name tu hoise Sudangfa, aru Bamuni Kuor teo nam paisile, karon teo at a Brahmin family, Habungo at a Brahmin family, John Mohoisile. Tarpasota hisama Suhungmung ascended the throne in 1497 AD. Suhungmung bohut ejon porakromi roza sile, teo 1497 AD teo rajotokal arambo goisile, Suhungmung. Our Suhungmunga kota examined ahitake, our amu etia pohim. Next, 10 number point. Suhungmung known as Dihingya Raja and Swarga Narayan. Important hoy. Swarga Narayan ba Dihingya Raja buli ka kua hoy? Suhungmung kua hoy. So, Dihingya Raja buli kio kua hoy? Karon teo nizor capital khon Dihingoloi transfer koisile, shift koisile. Hekane Suhungmung Dihingya Raja buli jona jay. Aro Swarga Narayan buli jona jay.
ঠিক আছে, সুহুংমুহুং অকুপাইড চুতীয়া কিংডম এণ্ড প্লেচ এ ফ্ৰণ্টিয়াৰ অফিচাৰ চদিয়া খোৱা গোহাঁই বা শদিয়া খোৱা গোহাঁই। আৰু সুহুংমুহুঙে যেতিয়া চুতীয়া ৰাজ্য অধিকাৰ কৰিছিলে, তেওঁ এজন তাত ফ্ৰণ্টিয়াৰ অফিচাৰ পাতিছিলে। তেওঁ সেই অফিচাৰটোৰ পদটোৰ নাম আছিলে শদিয়া খোৱা গোহাঁই। ঠিক আছে, এইটো এবাৰ আমাৰ APSC এক্সামত আহিছিলে যে শদিয়া খোৱা গোহাঁই কোন হয়। ফ্ৰণ্টিয়াৰ অফিচাৰ বুলি অপশ্যন আছে, ফ্ৰণ্টিয়াৰ অফিচাৰ হয় শদিয়া খোৱা গোহাঁই। পইণ্ট নম্বৰ 12, ইন 1527 AD বাৰুজুৰ এণ্ড বিট মানিক এটেক আহোম কিংডম। চ' 1527 খ্ৰীষ্টাব্দত কি হৈছিলে, বাৰুজুৰ আৰু বিট মানিকে কি হৈছিলে, আহোম কিংডমখন অধিকাৰ কৰিছিলে, চৰি এটেক কৰিছিলে। আৰু এইটোক কি বুলি ক'ম, আমি ফাৰ্ষ্ট মুছলিম ইনভেশ্যন টু আহোম কিংডম। চ' আহোম কিংডমখন অধিকাৰ কৰিবৰ কাৰণে ফাৰ্ষ্ট মুছলিম ইনভেশ্যন মুছলিমসকলে এটেক কৰিছিলে 1527 খ্ৰীষ্টাব্দত, আৰু বিট মানিক আৰু বাৰুজীৰ তাত কি আছিলে, লিডাৰ আছিলে। ঠিক আছে, আৰু আপোনালোকে আৰু এটা কথা গম পাব লাগিব যে ফাৰ্ষ্ট মুছলিম ইনভেশ্যন ইন আছাম, অসমৰ মুছলিম ইনভেশ্যন ফাৰ্ষ্ট বুলি ক'লে আমি কোনটো বুজি পাম, সেইটো হৈছে মহম্মদ বিন বখতিয়াৰ। এইটো মনত ৰাখিব, মই আগৰ লেশ্যনত এইটো কথা অলৰেডি কৈ গৈছোঁ যে ফাৰ্ষ্ট মুছলিম ইনভেশ্যন আছাম বুলি ক'লে হ'ব মহম্মদন বিন বখতিয়াৰ, আৰু ফাৰ্ষ্ট মুছলিম ইনভেশ্যন টু আহোম কিংডম বুলি ক'লে আমি বিট মানিক বা বাৰুজৰ কথা বুজি পাওঁ। নেক্সট আমাৰ পইণ্ট নাম্বাৰ 13, সুহুংমুহুং অকুপাইড কছাৰী টেৰিটৰী এণ্ড প্লেচ মৰঙি খোৱা গোহাঁই। চ' মৰঙিত তেওঁ মানে নিজৰ চেণ্টাৰ পাতিছিলে। চ' তাত এজন মৰঙি খোৱা গোহাঁই এপইণ্ট কৰিছিলে সুহুংমুহুঙে। আকৌ তেওঁ দিহিঙীয়া ৰজা বুলিও কোৱা হয়, আৰু তেওঁ শদিয়া খোৱা গোহাঁই বুলিও এটা পোষ্ট তেওঁ উলিয়াইছিলে যেতিয়া চুতীয়া কিংডম অধিকাৰ কৰিছিলে। চুতীয়া কিংডম মানে চুতীয়া যেতিয়া অধিকাৰ কৰিছিলে তেতিয়া শদিয়া খোৱা গোহাঁই, আৰু যেতিয়া কছাৰী অধিকাৰ কৰিলে তেতিয়া কি কৰিলে, মৰঙি খোৱা গোহাঁই। ঠিক আছে, নেক্সট পইণ্ট নম্বৰ 14, ছাকচিডেড বাই হিজ চন গড়গাঁও ৰজা চুকলেংমু। চ' সুহুংমুহুঙৰ পুত্ৰ চুকলেংমুং তাৰপিছত ৰজা হৈছিলে, আৰু তেওঁ গড়গাঁও ৰজা বুলি কোৱা হয়। কিয়, তেওঁ গড়গাঁৱলৈ আমাৰ ৰাজধানী শ্বিফ্ট কৰিছিলে, গড়গাঁও ৰজা। পইণ্ট নম্বৰ 15, চুকলেংমুং ৱাজ ফাৰ্ষ্ট আহোম কিং টু ষ্ট্ৰাইক এ কইন। ইয়াৰ মিনিংটো কি হয়, চুকলেংমুঙে হৈছে প্ৰথমজন ৰজা যোনে মুদ্ৰা তেওঁ প্ৰথমবাৰৰ বাবে ষ্ট্ৰাইক কৰিছিলে। মানে ৰজাৰ যে মুদ্ৰা খোদিত পইচাবিলাক থাকে, ঠিক তেনেকৈ চুকলেংমুঙে ৰজাৰ মুদ্ৰা খোদিত ৰজাৰ ছবি থকা মুদ্ৰা তেওঁ প্ৰচলন কৰিছিলে চুকলেংমুঙে। চ' এইটো বহুত ইম্পৰ্টেণ্ট হয়, চুকলেংমুঙে প্ৰথমবাৰৰ বাবে কইনছত ৰজাৰ চিহ্ন খোদিত মুদ্ৰা প্ৰৱৰ্তন কৰিছিলে। পইণ্ট নম্বৰ 16, প্ৰতাপ সিংহ চুচেংফা। প্ৰতাপ সিংহ এইটো হ'ল হিন্দু নাম, আৰু চুচেংফা হৈছে আমাৰ টাই নাম। চ' চুচেংফাক আমি প্ৰতাপ সিংহ নামেৰেও জানো, এইখিনি বহুত ইম্পৰ্টেণ্ট হয়। চুচেংফা প্ৰতাপ সিংহ বুলি জানো, এনেকুৱা কুৱেশ্যনছ কেতিয়াবা আহে। এচেণ্ডেণ্ট দ্য থ্ৰন ইন 1603 AD। চ' 1603 খ্ৰীষ্টাব্দত চুচেংফা বা প্ৰতাপ সিংহ ৰজা হৈছে। প্ৰতাপ সিংহৰ কথা আমি জানিব লাগিব, প্ৰতাপ সিংহ ৱাজ নোন এজ এ বুদ্ধি স্বৰ্গ নাৰায়ণ। মনত ৰাখিব, প্ৰতাপ সিংহক আমি কি বুলি জানো, বুদ্ধি স্বৰ্গ নাৰায়ণ বুলি জানো। কিয় জানো, কাৰণ প্ৰতাপ সিংহ বহুত জ্ঞানৰ গৰাকী আছিলে বুলি তেওঁক মানা হয়। সেইকাৰণে বুদ্ধি স্বৰ্গনাৰায়ণ বুলি প্ৰতাপ সিংহক কোৱা হয়। চুচেংফা মানে হৈছে প্ৰতাপ সিংহ। আপোনালোকে এইটো কনফিউজ নহ'ব, প্ৰতাপ সিংহকে আমি চুচেংফা বুলি কওঁ, আৰু চুচেংফা ৱাজ নোন এজ বুঢ়া ৰজা। চ' প্ৰতাপ সিংহ আমি তিনিটা নাম পালোঁ, প্ৰতাপ সিংহ নাম এটা হৈছে চুচেংফা তাই নাম, আৰু এটা হৈছে বুদ্ধি স্বৰ্গনাৰায়ণ, 4 নম্বৰটো হৈছে আমাৰ বুঢ়া ৰজা। বুঢ়া ৰজা বুলিও চুচেংফাক জনা যায়, কিহৰ কাৰণে, তেওঁ বৃদ্ধ বয়সত কি হৈছিলে, তেওঁ ৰজা হৈছিলে, সেইকাৰণে তেওঁ বুঢ়া ৰজা বুলি। আমি 4টা টোটেল পালোঁ, প্ৰতাপ সিংহ চুচেংফা, প্ৰতাপ সিংহ বুদ্ধি নাৰায়ণ, চুচেংফা বুঢ়া ৰজা বা প্ৰতাপ সিংহ বুঢ়া ৰজা। ঠিক আছে, মনত ৰাখিব, ডিউৰিং হিজ ৰেইন বেটেল অফ হাজু ৱাজ হেল্ড ইন 1618 AD। চ' তেওঁৰ শাসনকালৰ সময়ত
বেটেল অফ হাজো, হাজোৰ বেটেলখন হৈছিলে 1618 AD, আৰু এই হাজোৰ বেটেলখন কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয়, কাৰণ এই বেটেলখনত আহোমসকলে কি কৰিছিলে, পৰাজয় বৰণ কৰিছিলে আৰু বহুতো আমাৰ আহোম সৈন্য মানে দুখ পাইছিলে যুদ্ধত, মানে তেওঁলোকে বহুত ভালেখিনি দুখ পাইছিলে। আৰু সেইটো সময়ত কি হৈছিলে, পইণ্ট নম্বৰ 20 চাওক, লাংগি পানীচিয়া বুলি এজন লোকে আমাৰ আহোম চোলজাৰবিলাকক কি কৰিছিলে, উদ্ধাৰ কৰিছিলে বেটেল অফ হাজোত। লাংগি পানীচিয়াই আমাৰ আহোমসকলক উদ্ধাৰ কৰিছিলে আৰু প্ৰতাপ সিংহই সেইকাৰণে লাংগি পানীচিয়াক ৰিৱাৰ্ড দিছিলে এজ এ বৰফুকন, তেওঁক বৰফুকন পাতিছিলে। ঠিক আছে, চ' আহোম কি আছিলে, বেটেল অফ হাজো হৈছিলে 1618 খ্ৰীষ্টাব্দত, আৰু লাংগি পানীচিয়া সেই বেটেল অফ হাজোত দুখ পোৱা সৈন্যবিলাকক, আঘাত পোৱা সৈন্যবিলাকক ৰিষ্টোৰ কৰিছিলে, উদ্ধাৰ কৰিছিলে, আৰু সেইকাৰণে লাংগি পানীচিয়াক প্ৰতাপ সিংহই কি কৰিলে, বৰফুকন উপাধি প্ৰদান কৰিলে। ঠিক আছে, নেক্সট 30 নম্বৰ পইণ্ট, প্ৰতাপ সিংহক ক্ৰিয়েটেড বৰবৰুৱা এণ্ড মোমাই তামালি ৱাজ দ্য ফাৰ্ষ্ট বৰবৰুৱা। আৰু প্ৰতাপ সিংহই বৰবৰুৱা, আমাৰ বৰবৰুৱাটো পষ্টটো ক্ৰিয়েট কৰিছিলে, আৰু মোমাই তামুলী হ'ল আমাৰ প্ৰথমজন বৰবৰুৱা। আৰু মোমাই তামুলী কোন হয় আপোনালোকে মোক কমেণ্ট ছেকশ্যনত ক'ব, মোমাই তামুলী কোন হয়, কাৰ দেউতাক আছিলে মোমাই তামুলী, মই আপোনালোকে কমেণ্ট ছেকশ্যনত এইটো ক'ব। প্ৰতাপ সিংহ ইণ্ট্ৰডিউচ পাইক ছিষ্টেম, চ' প্ৰতাপ সিংহ বা চুচেং ফাই কি কৰিছিলে, পাইক ছিষ্টেমটো ইণ্ট্ৰডিউচ কৰিছিলে। পাইক ছিষ্টেমৰ কথা আপোনালোকে জানে যে যোনবিলাক ব্ৰাহ্মীণ সম্প্ৰদায়ৰ মানুহ নহয়, যোনবিলাক অনাব্ৰাহ্মীণ হয়, সিহঁতে কি কৰিব লাগে, ৰজাসকলৰ তলত উইদাউট বেতন নোপোৱাকৈয়ে তেওঁ কাম কৰিব লগা হৈছিলে, সেইটো হৈছে পাইক ছিষ্টেম। আৰু পাইক ছিষ্টেমত কি হৈছিলে, আমাৰ ব্ৰাহ্মীণসকল নহয়, ব্ৰাহ্মীণসকলৰ বাহিৰে বাকীখিনি মানুহক এটা এটা গোট বনাই দিয়া আছিলে, 1000জন গোট, 500জনৰ গোট, এনেকে গোট বনাই পেলাই মানে উইদাউট বেতনত, বিনা বেতনত কাম কৰিব লগা হৈছিলে, এইটো হৈছে পাইক ছিষ্টেম। আৰু এই পাইক ছিষ্টেমৰ পৰা উদ্ধাৰ পাবৰ কাৰণে আমাৰ সেইটো সময়ৰ আমাৰ আহোম যুগৰ মানুহসকলে কি কৰিছিলে, শংকৰদেৱৰ এক শৰণ ধৰ্মটো অৱলম্বন কৰিছিলে, বুজিলে। So he died in 1641 AD. Pratap Singh's mrityu hol 1641 খ্ৰীষ্টাব্দত, aru he was succeeded by Chutenphar ba Noriya raja. Tar pasot Pratap Singh ba Chutenphar pasot raja hol ki hol Chutenphar raja hol, aru teo ki buli jana jay, Noriya raja buli jana jay. Ami Noriya raja Chutenphar kotha next Ahom kingdom ok লেশ্যনটোত আমি ডিছকাছ কৰিম, আৰু আমাৰ ভিডিঅ' আছে, আমি আৰু ডিছকাছ কৰিম। কিন্তু সেই ভিডিঅ'টো ডিছকাছ কৰাৰ আগতে আপোনালোকে এই কুৱেশ্যনটো এনচাৰ মোক দিয়ক, হুইচ অফ দ্য ফলোয়িং আহোম ৰুলাৰ নৌন এজ ভগনীয়া ৰজা, ভগনীয়া ৰজা বুলি কোনজনক কোৱা যায়, চুলিকফা, চুতামলা, চুকামফা, চুদাংফা। ঠিক আছে, ইয়াৰ এনচাৰটো মই নেক্সট ভিডিঅ' মানে আমাৰ লেশ্যন নাম্বাৰ 4ত আমি প্ৰভাইড কৰিম, আৰু লগতে মই কৈও দিম যে কোনজন ৰজাক কি বুলি জনা যায়, তাৰ এখন মই চাৰ্ট আপোনালোকক দি দিম। কিন্তু তাৰ আগতে আপোনালোকে মোক কওক ভগনীয়া ৰজা বুলি এই চাৰিজনৰ ভিতৰত কাক কোৱা যায়। ঠিক আছে, আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে আৰু বহুতকেইটি কথা জানিব পাৰিলে। আপোনালোকে যদি এনেধৰণৰ আৰু ভিডিঅ' বিচাৰে আৰু আমাৰ নোটছবিলাক যদি বিচাৰে, তেতিয়াহ'লে আমাৰ কোৰ্চটোত আপোনালোকে এনৰোল কৰিব লাগিব। এনৰোল কৰিবৰ কাৰণে এই নম্বৰটো দেখিছেনে, এই নম্বৰটোত আপোনালোকে ফোন কৰিব লাগিব আৰু আমাক মেইল কৰিব পাৰে, econ100219@gmail.com। আৰু আমাৰ এই ভিডিঅ'বিলাকৰ PDF নোটছ আৰু অসমীয়া ভাষাৰ নোটছবিলাক আৰু হোৱাটছএপ গ্ৰুপত জইন কৰিবৰ কাৰণে আৰু আমাৰ পেনড্ৰাইভ কোৰ্চ ল'বৰ কাৰণে, আসাম টেটৰ কাৰণে স্পেচিফিকেলি আমাৰ ডিজাইন কৰা হৈছে এই পেনড্ৰাইভ কোৰ্চ আৰু PDF নোটছবিলাক আৰু হোৱাটছএপ গ্ৰুপত আমি এড কৰি দিম, তাৰ কাৰণে আপোনালোকে এইটো নাম্বাৰত ফোন কৰক আৰু এনৰোল কৰি লওক অতি সোনকালে, কাৰণ আমাৰ ওচৰত সময় বহুত কম আছে, অকল ছেপ্টেম্বৰ মাহটোহে আছে। ঠিক আছে, থেংক ইউ, গড ব্লেছ ইউ অল, আকৌ লগ পাম নেক্সট ভিডিঅ'ত, ডেট ইজ লেশ্যন নম্বৰ 4। ঠিক আছে, থেংক ইউ।